আজি মই আপোনালোকক কৈছো এই বছৰৰ ভিতৰত মই আৰু 50,000 চৰকাৰী চাকৰি দিম। আজিকালি যেতিয়া চাকৰি ৰিজাল্ট দিয়ে তেতিয়া দেখিব যে এখন ঘৰতে কেতিয়াবা কেতিয়াবা তিনিটা লৰাই চাকৰি পাই যায়, বা যাৰ অলৰেডি চাকৰি আছে তাৰ ভায়েও চাকৰি পায় আৰু কিছুমান ফেমিলিত এটাও চাকৰি নাই। এইবাৰ আমি কি কৰিছো যে যেতিয়া ইণ্টাৰভিউ হ'ব যাৰ ঘৰত এটাও চাকৰি নাই তাক মই 10 নম্বৰ এক্সট্ৰা কৰি দিবি, 10 নম্বৰ সি এক্সট্ৰা পাব। তাৰমানে চৰকাৰী চাকৰিও যাতে অন্তত এখন ঘৰত যাতে এটা চাকৰি হ'ব পাৰে।